নমস্কার, স্বাগতম জানাইছো মই সংগীতা মোৰ অন্য এটি ৰেচিপি ভিডিঅ'লৈ। আজি আপোনালোকৰ কাৰণে মই লৈ আহিছো কঁঠাল আৰু ব্ৰইলাৰ মাংসৰ এটা সুন্দৰ ৰেচিপি। আহকচোন মই কঁঠালৰ ৰেচিপিটো বনাবৰ কাৰণে কি কি বস্তু লৈছো, কেনেদৰে কৰিছো সকলোখিনি দেখুৱাওঁ। ঠিক আছে, এয়া মই ঘৰৰে কঁঠাল এটা পাৰি আনিলোঁ আৰু এনেদৰে ডাখনেৰে ধুনীয়াকৈ ইয়াক বাকলি ওপৰ বাকলিটো গুচাই ল'লোঁ। গুচাই লোৱা হৈ গৈছে, যিমানে ডাঠকৈ গুচাই বাকলিটো সিমানেই ভাল। গুচাই লোৱা পাই হৈ গৈছে, এতিয়া ইয়াক মই ফালি লৈছোঁ। চাৰিফালকৈ ফালি লৈ ইয়াৰে মাজৰ ডিলাটো ধুনীয়াকৈ এৰুৱাই লৈছোঁ। জিলাটো এৰুৱাই লোৱা হৈ গ'ল। এতিয়া ইয়াক জোখমতে কাটি লওঁ। ইয়াক চাইজত ধুনীয়াকৈ কাটি লৈছোঁ, দেখিছেনে? মিডিয়াম চাইজত কাটি লৈছোঁ আৰু লগতে আলু কাটি লৈছোঁ। এতিয়া ইয়াক এখন কেৰাহী পাতি লৈ পানী গৰম হ'বলৈ দিছোঁ। পানী গৰম হৈ আছে, এতিয়া ইয়াতে নিমখ অকণমান দিছোঁ যাতে কঁঠালখিনি সোনকালে সিজে আৰু আঠাটো গুচি যায়। সেয়ে এতিয়া ইয়াত পানীখিনিত মই কঁঠালখিনি দি দিছোঁ। কঁঠালৰ লগতে আলুখিনিও দি দিছোঁ। সেইখিনি ধুনীয়াকৈ সিজাই ল'ম। অকণমান নিমখ লাগিবলৈ এনেদৰে লৰাই লৈছোঁ। এতিয়া ইয়াক সিজিবৰ কাৰণে হাই ফ্লেমত ঢাকন লগাই থৈ দিম। এতিয়া 10 মিনিটমান এনেদৰে সিজাৰ পাছত ঢাকন উঠিয়ে চালোঁ, যাৰ দৰে হৈ পৰিছে। এয়া দেখিছে, আলু সিজি উঠিলে, কঁঠাল এডোখৰ ভাঙি যাম। এয়া কঁঠালো সিজিছে। এতিয়া ইয়াক নমাই ল'ম, ধুনীয়াকৈ পানীখিনি টুকি ল'ম। আৰু কঁঠাল বনাবৰ কাৰণে কঁঠালৰ লগত এয়া ব্ৰইলাৰ মাংস ল'লোঁ, ৰেড চিলি, পাঁচফোৰণ, মান ধনিয়া, জিৰা গুড়ি, ৰচুন সকলোখিনি লৈ লৈছোঁ। এয়া আটাইখিনি বস্তু লৈ লৈছোঁ। এতিয়া কেৰাহীত তেল দি দিছোঁ। তেল পকিবলৈ লৈছে। আৰু ইয়াতে মেথি গুটি, পাঁচফোৰণ এনেদৰে দি দিছোঁ। ৰচুন চেটিলে থোৱা ৰচুনটো দি দিলোঁ, 3 ফুটা 4 ফুটা জোখাই ৰাখিছোঁ। এতিয়া কাটি লোৱা ডাঙৰ চাইজৰ এটা পিঁয়াজ দিছোঁ, তাকো দি দিছোঁ। এতিয়া ৰঙচুৱা গৰম কৰালৈকে তেলত সিজাই লৈছোঁ। এতিয়া এইফালে ধনিয়া গুড়া, ৰেড চিলি, মিট মচলা আটাইখিনি দি দিলোঁ। ঢাকনেৰে মিলাই লৈছোঁ। হৈ গৈছে প্ৰায়, এতিয়া ব্ৰইলাৰ মাংসখন দি দিছোঁ ইয়াত।
আকৌ লৰাই ললো এনেদৰে 5 মিনিটমান সিজাৰ পাছত এয়া কঠাল যেতিয়া এটা কৈ নাই লোৱা তাৰে ভাগ ভাগ কৰি লৈছো এতিয়া তাৰে ভাগ ইয়াতে দি দিলো আৰু পেলে হালধি জুপুতে দি দিছো আৰু জুপুতে নিমখ দি দিছো গলা মাংসৰ ভাজি ৰেডি হৈ গৈছে এতিয়া ইয়াক কাটি থোৱা মান ধনিয়া কেইকিলা দি দিছোঁ ধনিয়া গোন্ধ আহিবৰ কাৰণে আকৌ এবাৰ এনেকৈ মিলাই থৈছোঁ এইকেইজনে খুব ধুনীয়া হৈ গৈছে মচলা আৰু অলপ বেছিকৈ দিলে ভাল হয় এইয়া আমাৰ ব্ৰইলাৰ মাংস আৰু কঠালৰ ৰেচিপি ৰেডি হৈ গ'ল যদিহে আপোনালোকে মোৰ এই ৰেচিপিটো ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ অন্য এটি ভিডিঅ'ৰ সৈতে লগ পাম তেতিয়াহ'লে নমস্কাৰ।